আজি আপোনালোকৰ লগত মই অন্য এটা খবৰ শ্বেয়াৰ কৰিম বিশেষকৈ আজি খবৰটো হৈছে আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে এটা গুৰুত্বপূৰ্ণ খবৰ আছে নিশ্চয়কৈ আপোনালোকে স্ক্ৰীণত ফটোকপি কৰিছে চাগে আৰু সেই বিষয়ে নিশ্চয় মই আপোনালোকৰ লগত আলোচনা কৰিম আপোনালোকে স্ক্ৰীণত কৰি সকলো ভিডিঅ'টো চাই থাকিব আৰু আপোনালোকক স্বাগতম জনাইছো সঞ্জীৱকুলি ব্লগ ইউটিউব চেনেল আৰু সঞ্জীৱকুলি ব্লগ ইউটিউব চেনেলটো আপোনালোকে চাই কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি যায় সেইটো কাৰণে আপোনালোকক বাৰে বাৰে ৰিকুৱেষ্ট কৰি থাকোঁ কাইণ্ডলি সঞ্জীৱকুলি ব্লগ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু 40 ছাৰ্ভাইডে যাতে নেকি এইখিনি খবৰ পায় আপোনালোকে শ্বেয়াৰ কৰি দিব বুলি আশা ৰাখিলোঁ আৰু পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকে নিশ্চয় স্ক্ৰীণত ফটোকপি কৰিছে যে ইয়াত লিখিছে যে আমাৰ 19 মে তারিখে সন্ধিয়া 8 বজাত আমার টিউটর শিক্ষক সকলের একটা গুরুত্বপূর্ণ আলোচনা হব আর সেই আলোচনা কোনটো চ্যানেলত কত কেনেকৈ হব নিশ্চয় আপোনালোকক মই কৈ আছো আপোনালোকে স্ক্রিপ্ট নকৰি সকলো ভিডিওটো চাই থাকিব নিশ্চয় আপোনালোকে স্ক্রিপ্ট ফটোকপি কৰিছে এখন ব্যানার ইয়াত লিখিছে আজির খবর রূপালী অনুষ্ঠানৰ প্ৰসংগত অসম টিউটর শিক্ষক মানে আজির খবর যেটো আমাৰ আছে যেটো চেনেল আছে সেই চেনেলতে আমাৰ টিউটৰৰ যিখিনি সমস্যা আছে সেই টিউটৰ শিক্ষকসকলৰ সমস্যাক লৈ আলোচনা হ'ব আৰু তাত যিসকল অতিথিক নিমন্ত্ৰণ কৰিছে তেখেতসকলে নিশ্চয়কৈ তেখেতসকলে আমাৰ টিউটৰ শিক্ষকসকলৰ বিষয়ে গুৰুত্বপূৰ্ণভাৱে আলোচনা কৰিব আলোচনা কৰি আমাৰ বিষয়বস্তুবিলাক উপস্থাপন কৰিব নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ খবৰ আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে আৰু সেই প্ৰসংগ অনুষ্ঠানত আমাৰ যিসকল ছাৰ বাইদেউ উপস্থিত থাকিব নিশ্চয় আপোনালোকে স্ক্ৰীণত ফটোকপি কৰিছে আজিৰ খবৰ যিটো চেনেল আছে তাতেই সেইখিনিয়ে হ'ব আৰু আজিৰ খবৰ ৰূপালী অনুষ্ঠানত আমাৰ টিউটৰ শিক্ষকসকলৰ বিষয়ে তেখেতসকলে এটা প্ৰসংগ অনুষ্ঠান পাতিব আৰু সেই প্ৰসংগ অনুষ্ঠানত অসমৰ টিউটৰ শিক্ষকসকলৰ বিষয়ে আমাৰ বিভিন্ন ধৰণৰ সমস্যাবিলাক উপস্থাপন কৰা হ'ব খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে আৰু সেই প্ৰসংগ অনুষ্ঠানত উপস্থিত থাকিবলগীয়া আমাৰ যিসকল বিষয়া আছে বা যিসকল আমাৰ ছাৰ বাইদেউ আছে তেখেতসকলৰ নাম নিশ্চয় আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে আমাৰ আৰু এই আমাৰ প্ৰসংগত যিটো আজিৰ খবৰ যিটো সঞ্চালিকা বাইদেউ আপোনাৰ ইয়াত তেখেতৰ নাম দিছে দক্ষিণা দেৱী গুজৰুৱেল আৰু আমাৰ টিউটৰ শিক্ষকসকলৰ যিসকল বিষয়ববী আছে ৰবীন্দ্ৰনাথ বৰগোহাঁই সভাপতি আৰু ভুৱন শৰ্মা মুখ্য সম্পাদক সদৌ অসম পাঠিকৃত মধ্য ইংৰাজী আৰু নিম্ন প্ৰাথমিক শিক্ষক টিউটৰ সন্তৰ হৈ তেখেতসকলে উপস্থিত থাকিব আৰু আমাৰ ৰাথুল গোস্বামী ছাৰ সম্পাদক প্ৰধান অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ এৰ প্ৰধান সম্পাদক ৰাথুল গোস্বামী ছাৰ উপস্থিত থাকিব সেই সভাত আৰু জ্যেষ্ঠ অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ আমাৰ যিজন উচ্চ জ্যেষ্ঠ অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ তেখেতৰ নাম হৈছে ৰামপ্ৰসাদ ছাৰ উপস্থিত থাকিব আৰু আপোনালোকে নিশ্চয় স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে আৰু দীপেন শৰ্মা ছাৰ সভাপতি সদৌ অসম কৰ্মচাৰী পৰিষদৰ যিজন বিষয়া আছে তেখেতেও সেই সভাত উপস্থিত থাকিব খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ আমাৰ টিউটৰ ছাৰ বাইদেউসকলৰ কাৰণে নিশ্চয়কৈ আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ নিশ্চয় আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে আৰু সেই প্ৰসংগ অনুষ্ঠান হ'ব আপোনাৰ শুক্ৰবাৰে 19 মে তাৰিখে 8 বজাত আমাৰ আজিৰ খবৰৰ যিটো অনুষ্ঠান আজিৰ খবৰ যিটো আমাৰ চেনেল আছে তাতেই সেইখিনি অনুষ্ঠান হ'ব প্ৰসংগ অনুষ্ঠান তাত আমাৰ অসমৰ টিউটৰ শিক্ষকসকলৰ বিষয়ে গুৰুত্বভাৱে আলোচনা কৰা হ'ব আৰু যিসকল অতিথি বা যিসকল ছাৰ বাইদেউ উপস্থিত থাকিব তেখেতসকলে নিশ্চয়কৈ আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাৰ বিষয়ে উপস্থাপন কৰিব আৰু নিশ্চয়কৈ সেই উপস্থাপনৰ জৰিয়তে জানি আমাৰ অসম চৰকাৰে যাতে নেকি আমাৰ সমস্যাটো সমাধান কৰিবলৈ সহায় কৰে বা অসম চৰকাৰে যাতে নেকি আমাৰ সমস্যাবিলাক সমাধান কৰিবলৈ চেষ্টা কৰে বা সেই প্ৰসংগৰ জৰিয়তে যেন আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাটো অসম চৰকাৰে চিৰদিনৰ কাৰণে সমাধান কৰি দিয়ে সেয়া আমি আশা ৰাখিম নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ খবৰ আৰু বিশেষকৈ আমাৰ টিউটৰ শিক্ষকসকলৰ সভাপতি ৰবীন্দ্ৰনাথ বৰগোহাঁই ছাৰ আৰু ভুৱন শৰ্মা ছাৰ মুখ্য সম্পাদক তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিব লাগিব তেখেতসকলৰ প্ৰচেষ্টাত এনেকুৱা এটা অনুষ্ঠান হ'বলৈ গৈ আছে যিটো অনুষ্ঠানৰ জৰিয়তে অসমৰ জনগণে আমাৰ বিষয়ে বিতংকৈ জানিবলৈ সক্ষম হ'ব আৰু অসমৰ চৰকাৰে আমাৰ সমস্যাবিলাক গুৰুত্ব সহকাৰে তেখেতসকলে ল'বলৈ বাধ্য হ'ব এয়া খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে সেইকাৰণে প্ৰতিজন টিউটৰ ছাৰ বাইদেউসকলে তেখেতসকলক যোগাযোগ কৰি তেখেতসকলক উৎসাহ উদ্দীপনা যোগাব বুলি আশা ৰাখিছোঁ আৰু সেই নিশ্চয়কৈ সেই অনুষ্ঠানটো হ'ব আজিৰ তাৰিখত 19 মে শুক্ৰবাৰ সন্ধিয়া 8 বজাত হ'ব আপোনালোকে নিশ্চয় গৈ আজিৰ খবৰ চেনেলটো চাব তেনেহ'লে নিশ্চয়কৈ আপোনালোকে দেখিবলৈ সক্ষম হ'ব আৰু আপোনালোকে চাবলৈ পাব আমাৰ বিষয়ে কি কি আলোচনা হৈছে খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ কাৰণ তাত আমাৰ ৰাতুল গোস্বামী ছাৰ আপোনাৰ প্ৰধান সম্পাদক অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী তেখেতে উপস্থিত থাকিব আৰু আমাৰ জ্যেষ্ঠ অধিবক্তা গুৱাহাটী উচ্চতম ন্যায়ালয়ৰ ৰামপ্ৰসাদ ছাৰ উপস্থিত থাকিব আৰু আমাৰ সদৌ অসম কৰ্মচাৰী পৰিষদৰ সভাপতি দীপেন শৰ্মা ছাৰো উপস্থিত থাকিব তেখেতসকলৰ প্ৰচেষ্টাত আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাবিলাক অতি সোনকালে যেন সমাধান হওক সেই আশা ৰাখিছোঁ আৰু অসম চৰকাৰে যেন আমাৰ সমস্যাবিলাক সমাধান কৰিবলৈ বাধ্য হ'ব বা বাধ্য হওক সেয়ে আমি নিশ্চয়কৈ অসম চৰকাৰক অনুৰোধ কৰিম আপোনালোকে যেন আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাটো অতি সোনকালে সমাধান কৰি দিয়ক কাৰণ আমাৰ টিউটৰ শিক্ষকসকলক যিটো সামান্য এটা মঞ্জুৰি দিছে সেই মঞ্জুৰিৰ জৰিয়তে আমাৰ টিউটৰ শিক্ষকসকলে চলিবই নোৱাৰে আৰু ঘৰ সংসাৰ চলাব পৰাটো খুবেই এটা ভাবিবলগীয়া বিষয় সেইকাৰণে অসম চৰকাৰে ভাবিব লাগে যিহেতু আমাক সামান্য এটা মঞ্জুৰি প্ৰদান কৰি তেখেতসকলে আমাক
যেটো কৰ্মত নিয়োগ কৰি আছে সেয়া খুবই এটা গুৰুত্বপূৰ্ণ বিষয়। কাৰণ যিগৰাকী শিক্ষকে একেটা কৰ্মকে কৰে সেইগৰাকী শিক্ষকে আজি 88,000 টকা দৰমহা লয়, কিন্তু যিগৰাকী টিউটৰে একে কামকে কৰে কিন্তু সেইগৰাকী টিউটৰে আজি 10,800, 11,500 টকামান তেখেতসকলে মঞ্জুৰি লৈ কাম কৰি আছে। কিন্তু কিমান এটা পাৰ্থক্য আহি পৰিছে সেই দৰমহাৰ ক্ষেত্ৰত বা পৰিয়াল চলাৰ ক্ষেত্ৰত কিমান পাৰ্থক্য হ'ব পাৰে নিশ্চয়কৈ অসম চৰকাৰে বা অসমৰ ৰাইজে সেইখিনি জনাটো খুবেই প্ৰয়োজন। আৰু সেইবাবেই অসমৰ জনগণে জাতি নেকি আজিৰ অনুষ্ঠানৰ জৰিয়তে আমাৰ সমস্যাবিলাক গম পায় আৰু অসম চৰকাৰেও যেন আমাৰ সমস্যাবিলাক সমাধান কৰিয়ে সেয়ে আমি আশা ৰাখিছোঁ। আৰু প্ৰতিজন টিউটৰ ছাৰ বাইদেউসকলে আমাৰ যিসকল বিষয়ববীয়াই আগবাঢ়ি আহিছে তেখেতসকলক যোগাযোগ কৰি উৎসাহ উদ্দীপনা যোগাব বুলি আশা ৰাখিছোঁ। আৰু তেখেতসকলক অনুৰোধ কৰিম আপোনালোকৰ প্ৰচেষ্টাত আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাটো যেন অতি সোনকালে সমাধান হওক আৰু অসম চৰকাৰে যাতে নেকি আমাৰ সমস্যাবিলাক অতি সোনকালে সেই অনুষ্ঠানৰ পাছতে যেন সমাধান কৰিবলৈ চেষ্টা কৰে বা সমাধান কৰে সেয়ে আমি আশা ৰাখিম। আৰু অসমৰ জনগণে যাতে নেকি এইখিনি জানি আমাৰ সমস্যাটো অসম চৰকাৰক প্ৰেচাৰ দিয়ে যাতে নেকি আমাৰ সমস্যাবিলাক সমাধান কৰিবলৈ অসম চৰকাৰ অতি সোনকালে সমাধান কৰিবলৈ বাধ্য হয়। আৰু নিশ্চয়কৈ অসম চৰকাৰে আমাৰ সমস্যাবিলাক জানে কিন্তু তেখেতসকলে যেন নজনাৰ বাও জুৰি আছে, সেইকাৰণে সেই আজিৰ অনুষ্ঠানৰ জৰিয়তে যেন আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাটো অসম চৰকাৰে সমাধান কৰে আৰু সেয়ে আমি আশা ৰাখিম। আৰু প্ৰতিগৰাকী ছাৰ বাইদেউক মই অনুৰোধ কৰিম আপোনালোকে যিহেতু প্ৰসংগ অনুষ্ঠানত উপস্থিত থাকিব আৰু আমাৰ সমস্যাটো সঠিকভাৱে আপোনালোকে দাঙি ধৰিব বুলি আশা ৰাখিছোঁ। আৰু বিশেষকৈ সেই অনুষ্ঠানটোক খত হ'ব নিশ্চয় আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে আজিৰ খবৰ ৰূপালী অনুষ্ঠানত, কাৰণ আজিৰ খবৰ ৰূপালী অনুষ্ঠান আছে, আজিৰ খবৰ যিটো চেনেল আছে সেই চেনেলৰ আজি ৰূপালী অনুষ্ঠান আছে আৰু সেই ৰূপালী অনুষ্ঠানৰ প্ৰসংগতে অসমৰ টিউটৰ শিক্ষকসকলৰ বিষয়ে তেখেতসকলে গুৰুত্ব সহকাৰে আলোচনা কৰিবৰ কাৰণে সিদ্ধান্ত লৈছে। আৰু সেয়া 19 মে 2023 শুক্ৰবাৰে সন্ধিয়া 8 বজাত হ'ব, আপোনালোকে নিশ্চয় চাবলৈ নাপাহৰিব। আজিৰ খবৰ যিটো চেনেল আছে তাতে আমাৰ লাইভ শ্ব হ'ব আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাক লৈ আৰু খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ। আমাৰ সঞ্চালিকা আমাৰ দক্ষিণা দেৱী গুজৰেলছ বাইদেউক অশেষ ধন্যবাদ জ্ঞাপন কৰিম আপোনালোকৰ প্ৰচেষ্টা যেন আমাৰ টিউটৰ শিক্ষকসকলে এনেকুৱা এটা মঞ্চত আজি আমাৰ টিউটৰ শিক্ষকসকলৰ বিষয়ে আলোচনা কৰিবলৈ সক্ষম হৈছে বা ঠাই পাইছে সেয়া খুবেই এটা গুৰুত্বপূৰ্ণ বিষয়। আৰু সেইকাৰণে প্ৰতিজন টিউটৰ ছাৰ বাইদেউসকলে আমাৰ যিসকল বিষয়ববী আছে তেখেতসকলৰ লগত যোগাযোগ কৰি উৎসাহ উদ্দীপনা যোগাবলৈ আশা ৰাখিছোঁ। আৰু আজিৰ খবৰ ইমানতে শেষ কৰিলোঁ আৰু আপোনালোকে এই চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা যদি ছাবস্ক্ৰাইব কৰিব। নমস্কাৰ, জয় আয়কম।